মুহূৰ্তত আন এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো টাইম এইটৰ দৰ্শকসকলৰ বাবে, আৰু শেহতীয়া খবৰটো আহি পৰিছে বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা। আৰু বতৰ বিজ্ঞান কেন্দ্ৰৰ শেহতীয়া তথ্য অনুসৰি অসমত প্ৰৱেশ কৰিছে ফণীয়ে, আৰু এই ভয়াৱহ ফণীয়ে অসমত প্ৰৱেশ কৰিছে, আৰু যাৰ ফলত এতিয়া বৃষ্টিপাতৰ তীব্ৰ আশংকা কৰা হৈছে বহুকেইখন জিলাত, ৰাজ্যৰ বহুকেইখন জিলাত তীব্ৰ বৃষ্টিপাতৰ আশংকা কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰ। আৰু বতৰ বিজ্ঞান কেন্দ্ৰৰ শেহতীয়া তথ্য অনুসৰি অসমত ইতিমধ্যে প্ৰৱেশ কৰিছে ভয়াৱহ ফণী। ইতিমধ্যে আমি টাইম এইটৰ দৰ্শকসকলক জনাইছিলোঁ উৰিষ্যাত কেনেধৰণে ভয়াৱহ পৰিৱেশৰ সৃষ্টি কৰিছিল ফণী, আৰু ইয়াৰ পিছতে এইবাৰ অসমত প্ৰৱেশ কৰিছে। প্ৰায় 60-80 কিলোমিটাৰ গতিৰ বেগত অসমত প্ৰৱেশ কৰিছে ফণী, আৰু এইবাৰ দেখিবলৈ পোৱা গৈছে বহুকেইখন ৰাজ্যত ইতিমধ্যে, আৰু আমি জনাইছোঁ টাইম এইটৰ দৰ্শকসকলক ইতিমধ্যে অসমত প্ৰৱেশ কৰিছে। আৰু বতৰ বিজ্ঞান কেন্দ্ৰৰ শেহতীয়া তথ্য অনুসৰি অসমত প্ৰৱেশ কৰিছে, অসম তথা উত্তৰ পূৰ্বাঞ্চলত প্ৰৱেশ কৰিছে ভয়াৱহ ফণী, আৰু ৰাজ্যৰ বিভিন্ন প্ৰান্তত বৃষ্টিপাতৰ আশংকা কৰা হৈছে। ঘণ্টাত 60-80 কিলোমিটাৰ বেগৰ উত্তৰ পূবত সোমাইছে ফণী, আৰু ধুবুৰী, কোকৰাঝাৰ, গোৱালপাৰা, বঙাইগাঁও, চিৰাং, বৰপেটা, কামৰূপ, দক্ষিণ শালমৰা, মানকাছৰ আৰু বাক্সাত ইতিমধ্যে তীব্ৰ বৃষ্টিপাতৰ আশংকা কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। গুৱাহাটী, দৰং, মৰিগাঁও, শোণিতপুৰ, কাছাৰ আৰু কৰিমগঞ্জতো মৃদু বৃষ্টিপাতৰ আশংকা কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। আৰু বিশ্বনাথ, পশ্চিম কাৰ্বি আংলং, যোৰহাট, মাজুলী, লখিমপুৰ, ধেমাজিত প্ৰবল বৃষ্টিপাতৰ আশংকা কৰা হৈছে। আনহাতে দেওবাৰে বঙাইগাঁও, চিৰাং, বৰপেটা, নলবাৰী, শোণিতপুৰ, ওদালগুৰিত বৃষ্টিপাতৰ প্ৰৱণতা বৃদ্ধিৰ আশংকা কৰা হৈছে, আৰু এই কথা শেহতীয়াকৈ জানিবলৈ দিছে টাইম এইটৰ আগত জনাইছে বতৰ বিজ্ঞান কেন্দ্ৰই। আমি জনাইছোঁ টাইম এইটৰ দৰ্শকসকলক ইতিমধ্যে বতৰ বিজ্ঞান কেন্দ্ৰৰ শেহতীয়া তথ্য আহি পৰিছে ফণী সন্দৰ্ভত, আৰু বতৰ বিজ্ঞান কেন্দ্ৰই জনাইছে যে ইতিমধ্যে উত্তৰ পূৰ্বাঞ্চলত প্ৰভাৱ পৰিছে ফণীৰ, আৰু সেই ভয়াৱহ ফণী ইতিমধ্যে উত্তৰ পূৰ্বাঞ্চলত প্ৰভাৱ পৰিছে, আৰু অসমো ইয়াৰ পৰা হাত সাৰি যোৱা নাই, অসমতো প্ৰভাৱ পৰিছে ভয়াৱহ ফণীৰ, আৰু ইতিমধ্যে উৰিষ্যাত স্বাভাৱিক জনজীৱন স্তব্ধ হৈ পৰিছিল, আৰু আমি সেইসমূহ তথ্য দেখুৱাইছিলোঁ টাইম এইটৰ দৰ্শকসকলক, আৰু শেহতীয়া তথ্য অনুসৰি অসমত প্ৰভাৱ পৰিছে ফণীৰ, আৰু ৰাজ্যৰ বিভিন্ন প্ৰান্তত বৃষ্টিপাত প্ৰবল হোৱাৰ আশংকা দেখা দিয়া গৈছে, আৰু ঘণ্টাত 60-80 কিলোমিটাৰ বেগেৰে উত্তৰ পূবত ইতিমধ্যে সোমাইছেহি ফণী। ধুবুৰী, কোকৰাঝাৰ, গোৱালপাৰা, বঙাইগাঁও, চিৰাং, বৰপেটা, কামৰূপ, দক্ষিণ শালমৰা, মানকাছৰ আৰু বাক্সাত তীব্ৰ বৃষ্টিপাতৰ আশংকা কৰা হৈছে, আৰু আশংকা কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই, আৰু এই কথা টাইম এইটৰ আগত জনাইছে বতৰ বিজ্ঞান কেন্দ্ৰই। ধুবুৰী, কোকৰাঝাৰ, গোৱালপাৰা, বঙাইগাঁও, চিৰাং, বৰপেটা, কামৰূপ, দক্ষিণ শালমৰা, মানকাছাৰ আৰু বাক্সাতো বৃষ্টিপাতৰ আশংকা কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। গুৱাহাটী, দৰং, মৰিগাঁও, শোণিতপুৰ, কাছাৰ আৰু কৰিমগঞ্জত মৃদু বৃষ্টিপাতৰ আশংকা কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই, আৰু এই কথা টাইম এইটৰ আগত জানিবলৈ দিছে বতৰ বিজ্ঞান কেন্দ্ৰই। আনহাতে বিশ্বনাথ, পশ্চিম কাৰ্বি আংলং, যোৰহাট, মাজুলী, লখিমপুৰ, ধেমাজিত প্ৰবল বৃষ্টিপাতৰ আশংকা কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই, আৰু আমি জনাইছোঁ এইসমূহ তথ্য। আনহাতে দেওবাৰে বঙাইগাঁও, চিৰাং, বৰপেটা, নলবাৰী, শোণিতপুৰ, ওদালগুৰিত বৃষ্টিপাতৰ প্ৰৱণতা বৃদ্ধি পোৱাৰো আশংকা কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই, আৰু এই কথা টাইম এইটৰ আগত জানিবলৈ দিছে বতৰ বিজ্ঞান কেন্দ্ৰই। আমি ইতিমধ্যে জনাইছিলোঁ যে উত্তৰ পূৰ্বাঞ্চলত ফণীয়ে প্ৰৱেশ কৰিছে, আৰু ঘণ্টাত 60-80 কিলোমিটাৰ বেগেৰে উত্তৰ পূবত ইতিমধ্যে প্ৰৱেশ কৰিছে ফণীয়ে, আৰু সেই ফণীয়ে ইতিমধ্যে উৰিষ্যাত তছনছ কৰি থৈ আহিছিল, আৰু অৱশেষত উত্তৰ পূব পাইছেহি সেই ভয়াৱহ ফণী, আৰু ধুবুৰী, কোকৰাঝাৰ, গোৱালপাৰা, বঙাইগাঁও, চিৰাং, বৰপেটা, কামৰূপ, দক্ষিণ শালমৰা, মানকাছাৰ আৰু বাক্সাত ফণীৰ বাবে এতিয়া তীব্ৰ বৃষ্টিপাতৰ আশংকা কৰা হৈছে। গুৱাহাটী, দৰং, মৰিগাঁও, শোণিতপুৰ, কাছাৰ আৰু কৰিমগঞ্জত মৃদু বৃষ্টিপাতৰ আশংকা কৰা হৈছে, আৰু আশংকা কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰ, আৰু এই কথা টাইম এইটৰ আগত জানিবলৈ দিছে, আৰু এই কথা টাইম এইটৰ আগত জনাইছে বতৰ বিজ্ঞান কেন্দ্ৰই। গুৱাহাটী, দৰং, মৰিগাঁও, শোণিতপুৰ, কাছাৰ আৰু কৰিমগঞ্জত মৃদু বৃষ্টিপাতৰ আশংকা কৰা হৈছে, আৰু আশংকা কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। বিশ্বনাথ, পশ্চিম কাৰ্বি আংলং, যোৰহাট, মাজুলী, লখিমপুৰ, ধেমাজিত প্ৰবল বৃষ্টিপাতৰ আশংকা কৰিছে। আনহাতে দেওবাৰে বঙাইগাঁও, চিৰাং, বৰপেটা, নলবাৰী, শোণিতপুৰ, ওদালগুৰিতো বৃষ্টিপাতৰ প্ৰৱণতা বৃদ্ধিৰ আশংকা কৰিছে, আৰু এই কথা জানিবলৈ দিছে টাইম এইটৰ আগত বতৰ বিজ্ঞান কেন্দ্ৰই। সাইক্লোনিক ষ্টর্ম ফণী হ্যাঁ ये ऑलरेडी उड़ीसा कोस्ट में पुरी के आसपास जो है ऑलरेडी इसका लैंडफॉल हो चुका है, और जिस वक्त ये लैंडफॉल हुआ था तो उस वक्त तो विंड स्पीड तकरीबन 175 से 185 किलोमीटर पर आवर थी, गस्टिंग टू 205 किलोमीटर पर आवर। फिर इसके बाद ये आगे बढ़ रहा है और ये फिर थोड़ा सा कमजोर होकर के वेरी सीवियर साइक्लोनिक स्टॉर्म में तब्दील हुआ है। आज सुबह 11:30 बजे उड़ीसा कोस्ट के पास लैटिट्यूड 20.2 डिग्री नॉर्थ और लॉन्गिट्यूड 85.9 डिग्री ईस्ट, अबाउट 10 किलोमीटर ईस्ट ऑफ भुवनेश्वर एंड 30 किलोमीटर साउथ ऑफ कटक,
फिर ऐसी उम्मीद की जा रही है कि ये जो साइक्लोनिक स्टॉर्म है ये धीरे धीरे गैंगटॉक वेस्ट बंगाल की तरफ बढ़ेगा और वहां पर आज मध्य रात्रि या 4 तारीख की सुबह तक गैंगटॉक वेस्ट बंगाल के आसपास वहां पर पहुंच जाएगा सीवियर साइक्लोनिक स्टॉर्म के रूप में, जहां जिस वक्त उसकी जो विंड स्पीड है तो तकरीबन 90 से 100 किलोमीटर प्रति घंटे के आसपास रह सकती है। फिर इसके बाद फिर ये और आगे बढ़ता हुआ नॉर्थ ईस्टवर्ड दिशा में आगे बढ़ता हुआ उम्मीद की जा रही है कि 4 तारीख की शाम तक बांग्लादेश में एंटर करे और थोड़ा और कमजोर होकर के साइक्लोनिक स्टॉर्म के रूप में वो तब्दील हो जाएगा और जब उसकी और वहां पर उसकी जो विंड स्पीड है तकरीबन 60 से 70 किलोमीटर गस्टिंग अप टू 80 किलोमीटर पर आवर के आसपास रहेगा और फर्दर फिर ये डिप्रेशन और वेल मार्क लो में कन्वर्ट हो जाएगा। तो इस वजह से एक्सपेक्ट किया जा रहा है कि जो हमारा जो नॉर्थ ईस्टर्न रीजियन है वहां पर 3, 4 और 5 मई को वाइड स्प्रेड रेनफॉल होने की संभावना है। विशेषकर अगर हम थोड़ा और हैवी रेनफॉल के बारे में अगर हम लोग थोड़ा विचार करें तो अरुणाचल प्रदेश में डेवन यानी कि 3 मई को हैवी रेनफॉल और 4 और 5 को वेरी हैवी रेनफॉल एट आइसोलेटेड प्लेसेस ऐसा एक्सपेक्ट हम लोग कर रहे हैं। वहीं असम और मेघालय के लिए 3 तारीख को वेरी हैवी रेनफॉल एट आइसोलेटेड प्लेसेस और 4 तारीख को वेरी हैवी विथ आइसोलेटेड एक्सट्रीमली हैवी रेनफॉल होने की संभावना है और 5 तारीख को हैवी रेनफॉल एट आइसोलेटेड प्लेसेस इन दिस आसाम एंड मेघालय सब डिविजन और नागालैंड मणिपुर मिजोरम और त्रिपुरा सब डिविजन में हम लोग एक्सपेक्ट कर रहे हैं कि 3 और 4 तारीख को हैवी रेनफॉल एट आइसोलेटेड प्लेसेस होने की संभावना है और ऐसे ही हम लोग उम्मीद करते हैं कि इस पर्टिकुलर पीरियड में स्ट्रॉन्ग विंड्स भी चल सकती है जो कि दैट विल बी रीचिंग अप टू 30 to 40 किलोमीटर्स पर आवर। तो इसका कारण थोड़ा हाँ क्योंकि जैसे जिस वक्त वो ये फोनी जो साइक्लोन था जिस उस वक्त तो वो एक्सट्रीमली सीवियर साइक्लोनिक स्टॉर्म था और फिर फर्दर ये फिर उसकी तीव्रता घट करके वो सीवियर साइक्लोनिक स्टॉर्म में तब्दील हुई और फिर फर्दर फिर जब ये गैंगटॉक वेस्ट बंगाल में सीवियर साइक्लोनिक स्टॉर्म के रूप में रहेगा फिर जब बांग्लादेश आएगा तब तक ये थोड़ा और इसकी तीव्रता घट करके साइक्लोनिक स्टॉर्म में कन्वर्ट हो जाएगा फिर इसके बाद डिप्रेशन और वेल मार्क लो मतलब कि इसकी तीव्रता तो जो है वो घटती चली जाएगी। तो नॉर्थ ईस्टर्न रीजन में बेसिकली क्या है कि इसके वजह से जो है क्लाउडीनेस रहेगा और वाइड स्प्रेड रेनफॉल हो सकती है। हाई अलर्ट इन द सेंस कि हम लोगों ने जो हैवी रेनफॉल वार्निंग जो है वो हम लोगों ने इशू किया है जैसा कि मैंने आपको अभी बताया कि अरुणाचल प्रदेश में डेवन यानी कि 3 तारीख को हैवी रेनफॉल ओवर आइसोलेटेड प्लेसेस और वहीं डे टू 4 और 5 तारीख को वेरी हैवी रेनफॉल ओवर आइसोलेटेड प्लेसेस वहीं असम मेघालय में डे 1 में यानी कि 3 मई को वेरी हैवी रेनफॉल ओवर आइसोलेटेड प्लेसेस डे 4 में एक्सट्रीमली हैवी रेनफॉल ओवर आइसोलेटेड प्लेसेस 5 तारीख को हैवी रेनफॉल ओवर आइसोलेटेड प्लेसेस वहीं नागालैंड मणिपुर मिजोरम আৰু সেই মন্তব্য আহি পৰিছিল আমি মন্তব্য ইতিমধ্যে টাইম এটৰ দৰ্শকসকলৰ বাবে আগবঢ়ালো কিন্তু পুনৰবাৰ আমি টাইম এটৰ দৰ্শকসকলক জনাব বিচাৰিছোঁ যে ইতিমধ্যে উত্তৰ পূৰ্বাঞ্চল অসম তথা উত্তৰ পূৰ্বাঞ্চলত প্ৰভাৱ পৰিছে ভয়াৱহ ফণীৰ আৰু ৰাজ্যৰ বিভিন্ন প্ৰান্তত বৃষ্টিপাতৰ আশংকা কৰা হৈছে ঘণ্টা 60 পৰা 80 কিলোমিটাৰ বেগেৰে ইতিমধ্যে উত্তৰ পূৱত সোমাইছেহি ফণী আৰু ধুবুৰী কোকৰাঝাৰ গোৱালপাৰা বঙাইগাঁও চিৰাং বৰপেটা কামৰূপ দক্ষিণ শালমাৰা মানকাছৰ আৰু বাক্সাত বৃষ্টিপাতৰ আশংকা কৰা হৈছে আমি পুনৰবাৰ জনাইছোঁ উত্তৰ পূৰ্বাঞ্চলত ইতিমধ্যে প্ৰভাৱ পৰিছে ফণীৰ আৰু ৰাজ্যৰ বিভিন্ন প্ৰান্তত বৃষ্টিপাতৰ আশংকা কৰা হৈছে আৰু এই কথা টাইমেটৰ আগত জানিবলৈ দিছে বতৰ বিজ্ঞান কেন্দ্ৰই ঘণ্টাত 60 পৰা 80 কিলোমিটাৰ বেগেৰে উত্তৰ পূৱত সোমাবহি ফণী ধুবুৰী কোকৰাঝাৰ গোৱালপাৰা বঙাইগাঁও চিৰাং বৰপেটা কামৰূপ দক্ষিণ শালমৰা মানকাছৰ আৰু বাক্সাত প্ৰবল বৃষ্টিপাতৰ আশংকা কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই গুৱাহাটী দৰং মৰিগাঁও শোণিতপুৰ কাছাৰ আৰু কৰিমগঞ্জত মৃদু বৃষ্টিপাতৰ আশংকা কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই আনহাতে বিশ্বনাথ পশ্চিম কাৰ্বি আংলং যোৰহাট মাজুলী লখিমপুৰ ধেমাজিত প্ৰবল বৃষ্টিপাতৰো আশংকা কৰা হৈছে আৰু দেওবাৰে বঙাইগাঁও চিৰাং বৰপেটা নলবাৰী শোণিতপুৰ ওদালগুৰিত বৃষ্টিপাতৰ প্ৰৱণতা বৃদ্ধিৰ আশংকাৰ কথা জনাইছে বতৰ বিজ্ঞান কেন্দ্ৰই।